নমস্কাৰ আজি আমি শিকিম মাইক্ৰ'ছফ্ট অফিচ এক্সেল আৰু মাইক্ৰ'ছফ্ট অফিচ এক্সেলত আজি মই শিকাম আপোনালোকক ডাটা এন্ট্ৰি এটা ট্ৰিক্স যিসকল ডাটা এন্ট্ৰি অপাৰেটৰ আছে তেওঁলোকে হয়তো জানে আৰু যিসকলে নাজানে ভিডিঅ'টো চাই জানি লওক ডাটা এন্ট্ৰিৰ ক্ষেত্ৰত আমি কি কৰোঁ বেসিক্যালি আমাৰ যিখিনি ডাটা এন্ট্ৰি কৰিবলগীয়া থাকে সেই ডাটাখিনি আমি কি কৰোঁ ডাটাৰ বেচিছত আমি এটা ফৰ্মেট বনাই লওঁ মেনুৱেলি তাৰ পাছত আমি সেইখিনি আমি মেনুৱেলি এটাৰ পাছত এটা এন্ট্ৰি কৰি থাকোঁ ফৰ এক্সাম্পল এতিয়া মোৰ হাততে এটা ডাটা আছে এন্ট্ৰি কৰিবলৈ য'ত মই নাম ফাদাৰ নেম এড্ৰেছ আৰু ফোন নম্বৰ এন্ট্ৰি কৰিব লাগে যাৰ কাৰণে মই অলৰেডি ফৰ্মেট বনাই থৈছোঁ আৰু এই ফৰ্মেটত মই কি কৰিছোঁ এটাৰ পাছত এটা এনেকৈ এন্ট্ৰি কৰি যাম এনেকৈ কৰাটো ভুল নহয় তথাপিও ইয়াতকৈ এটা সহজ উপায় আছে আমি ডাটা এন্ট্ৰি কৰাৰ ক্ষেত্ৰত সেইটো আমি এপ্লাই কৰিব পাৰোঁ যেটো হ'ল ধৰি লওক এতিয়া আমাক নেম ফাদাৰ নেম এড্ৰেছ এণ্ড ফোন নম্বৰ এন্ট্ৰি কৰিব লাগে মেনুৱেলি এটা এটাতকৈ কৰাতকৈ আমি এই নেম ফাদাৰ নেম এড্ৰেছ আৰু ফোন নম্বৰৰ হেডিংখিনি আমি যদি ছিলেক্ট কৰি কিবৰ্ডৰ সহায়ত অল্টাৰ প্লাছ ডি আকৌ অল্টাৰ প্লাছ অ' প্ৰেছ কৰোঁ তেতিয়া আমাৰ কি হ'ব এই যিখিনি আমি এন্ট্ৰি কৰিম মেনুৱেলি যিখিনি আমি এন্ট্ৰি কৰিব লগা ডাটা সেইখিনি এটা এন্ট্ৰি ফৰ্মলৈ কনভাৰ্ট হৈ যাব আপোনালোকে স্ক্ৰীনত চাব পাৰিব এটা এন্ট্ৰি ফৰ্ম ওলাই গৈছে আৰু তাত আপোনাৰ তাত আমি যিখিনি ডাটা আমাক লাগে ফৰ এক্সাম্পল আমাক লাগে কি নেম লাগে আমাক লাগে ফাদাৰ নেম এড্ৰেছ এণ্ড ফোন নম্বৰ সেইটো বেচিছতে এটা এন্ট্ৰি ফৰ্ম কনভাৰ্ট হৈ গৈছে য'ত আমি অতি সহজে ডাটাখিনি এন্ট্ৰি কৰি এণ্টাৰ প্ৰেছ কৰি গ'লে অট'মেটিকেলি আমাৰ ডাটাখিনি ইনপুট হৈ যাব